ফলত ভয়ানক আৰু বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ। পানী এনেদৰে বাঢ়ি থাকিলে ব্ৰহ্মপুত্ৰৰ পানীয়ে যিকোনো মুহূৰ্তত স্পৰ্শ কৰিব এটি ৰোড। বর্তমান আছো গুৱাহাটীর লাচিত ঘাট। আপনি পিছফালে দেখিছে লাচিত ঘাট এতিয়া পানির তলত, আৰু মাত্র প্রায় 10-15 মিটার যদি পানি আগুয়াই যায় তেতিয়া হলে এটি রোডত পানি উঠিব। লুইডৰ জলপৃষ্ঠ বৃদ্ধির ফলত ব্যাহত গুৱাহাটী উত্তর গুৱাহাটী সংযোগী নির্মীয়মান দলঙৰ কাম। উত্তর গুৱাহাটী আৰু গুৱাহাটীৰ সংলগ্ন যিখন নির্মীয়মান দলং, সেই দলঙলৈ যাব লাগে, যাব পৰা নাই, আবদ্ধ হৈ আছে। আৰু এই বৰ্তমান এই লাচিত ঘাট ফেৰীঘাটলৈ, ফেৰীঘাট এতিয়া বন্ধ কৰি দিয়া হৈছে। ইয়াৰ পৰা ফেৰী উত্তৰ গুৱাহাটীলৈ যাতায়াত বন্ধ কৰি দিয়া হৈছে, পানী বাঢ়ি আহিছে, পানীত আবদ্ধ হৈ আছে নিৰ্মাণকাৰী সংস্থাটোৰ কেইবাখনো ট্ৰাক। বিশহাতমান বাঢ়ি গৈছে আৰু বাঢ়িয়ে আছে মানে পানী। গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা বন্ধ। ইফালে জলমগ্ন হৈ পৰিছে লাচিত ঘাটো। ইফালে সোমবাৰে সন্ধিয়া অহা এজাক মুখলধাৰ বৰষুণৰ পিছতে ডুবিল 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। কৃত্ৰিম বানৰ কবলত জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথছোৱাৰ পৰা বৰাগাঁৱৰ ৰাজপথ কৃত্ৰিম বানৰ মাজতে বিকল হ'ল। ৰাজপথেৰে অহা যোৱা কৰা চাৰিচকীয়া দুচকীয়া কেইবাখনো বাহন দুভাগ নিশালৈ ৰাষ্ট্ৰীয় ঘাইপথত তীব্ৰ যানজট। আজিৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ গুৱাহাটী উত্তৰ গুৱাহাটী মাজৰ ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বিপদসীমাৰ অতিক্ৰম কৰাৰ বাবে জল পৰিবহণ বিভাগে গ্ৰহণ কৰে এই সিদ্ধান্ত। লুইটৰ পানীত কাষৰ টুকুৰা, জাবৰ আদি উটি অহাত বিপদৰ আশংকাত বন্ধৰ কথা জাননীযোগে জাৰি কৰিছে জল পৰিবহণ বিভাগে। ফেৰী সেৱা বন্ধ হোৱাত বিপদত পৰিছে বহু লোক। ইফালে ৰোপৱে সেৱাটো ব্যাঘাত জন্মাত চৰম অসুবিধাৰ সৃষ্টি হৈছে যাত্ৰীসকলৰ। ব্যুৰো ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।